নমস্কার, ঈশা নিউজৰ দৰ্শকৰ কাৰণে এটা গুৰুত্বপূৰ্ণ খবৰ। ইতিমধ্যে ধ্যানত বহিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ধ্যানত মগ্ন মোদীৰ আজি ভাগ্য পৰীক্ষাৰ দিন আৰু আজি লোকসভা নিৰ্বাচনৰ অন্তিমটো দিন। আজি EVMত বন্দী হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰাজনৈতিক ভাগ্য। এই মুহূৰ্তত ঈশা নিউজৰ দৰ্শকৰ কাৰণে গুৰুত্বপূৰ্ণ খবৰ। ধ্যানত মগ্ন হৈ থকা প্ৰধানমন্ত্ৰী মোদীৰ আজি ভাগ্য পৰীক্ষা। EVMত বন্দী হ'ব প্ৰধানমন্ত্ৰী মোদীৰ ৰাজনৈতিক ভাগ্য। দেশৰ 57টা সমষ্টিত চলিছে লোকসভা নিৰ্বাচনৰ অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। বাৰাণসী সমষ্টিত তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে আৰু সমষ্টিটোক মোদীক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ প্ৰাৰ্থী অজয় ৰায়ে। 7খন ৰাজ্য আৰু 1খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা সমষ্টিত চলি আছে ভোটগ্ৰহণ আৰু 57টা সমষ্টিত মুঠ 904গৰাকী প্ৰাৰ্থীৰ মাজত চলিব ভোটযুদ্ধ। সপ্তম তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণত কেইবাজনো হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব আজি EVMত। হিমাচল প্ৰদেশৰ মাণ্ডি আসনৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে কংগনা ৰাণাৱতে। গোৰখপুৰত বিজেপিৰ টিকটত অৱতীৰ্ণ হৈছে ভোজপুৰী মেগাষ্টাৰ ৰবি কিষাণ আৰু হিমাচলৰ হামিৰপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে আৰু প্ৰাক্তন অধ্যক্ষ মীৰা কুমাৰৰ পুত্ৰ অংশুল অভিজিতৰ বিৰুদ্ধে পাটনাৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে। একেদৰে বৈজয়ন্ত পাণ্ডা, লালু প্ৰসাদ যাদৱৰ জীয়াৰী মিছা ভাৰতীৰো ভাগ্য নিৰ্ণয় হ'ব আজি। আৰু কন্যাকুমাৰীৰ ৰক মেমৰিয়েলত ইতিমধ্যে ধ্যানত মগ্ন হৈছে মোদী। 45 ঘণ্টাৰ বাবে প্ৰধানমন্ত্ৰী মোদীয়ে কৰিছে ধ্যান। 1 জুন অৰ্থাৎ আজি ভোটগ্ৰহণ শেষ নোহোৱা পৰ্যন্ত গুহাত ধ্যানমগ্ন হৈয়ে কটাব প্ৰধানমন্ত্ৰী গৰাকী। আৰু ধ্যানত মগ্ন হৈ থকা প্ৰধানমন্ত্ৰী মোদীৰ আজি হ'ব ভাগ্য পৰীক্ষা। EVMত বন্দী হ'ব প্ৰধানমন্ত্ৰী মোদীৰ ৰাজনৈতিক ভাগ্য। আৰু দেশৰ 57টা সমষ্টিত ইতিমধ্যে চলি আছে লোকসভা নিৰ্বাচনৰ অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ। বাৰাণসী সমষ্টিত তৃতীয়বাৰৰ বাবে প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। সমষ্টিটোত মোদীক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ প্ৰাৰ্থী অজয় ৰায়ে। 7খন ৰাজ্য আৰু 1খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57টা সমষ্টিত চলি আছে ইতিমধ্যে ভোটগ্ৰহণ। 57টা সমষ্টিত মুঠ 904গৰাকী প্ৰাৰ্থীৰ মাজত চলিব ভোটযুদ্ধ আৰু সপ্তম তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণত কেইবাজনো হেভিৱেট প্ৰাৰ্থীৰ ভাগ্য বন্দী হ'ব EVMত। হিমাচল প্ৰদেশৰ মাণ্ডি আসনৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে কংগনা ৰাণাৱতে আৰু অভিনেত্ৰী কংগনা ৰাণাৱতৰ এই নিৰ্বাচনী প্ৰচাৰে সামাজিক মাধ্যমত ইতিমধ্যে লাভ কৰিছিল বহু চৰ্চা আৰু অৱশেষত আজি ৰাইজে গ্ৰহণ কৰিব নিজৰ সিদ্ধান্ত। বহুদিনীয়া নিৰ্বাচনী প্ৰচাৰ, প্ৰতিশ্ৰুতি আৰু পৰিশ্ৰমৰ অন্তত আজি ৰাইজে ভোটদান কৰিব লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থীসকলক। আৰু গোৰখপুৰত বিজেপিৰ টিকটত অৱতীৰ্ণ হৈছে ভোজপুৰী মেগাষ্টাৰ ৰবি কিষাণ আৰু হিমাচলৰ হামিৰপুৰৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। প্ৰাক্তন অধ্যক্ষ মীৰা কুমাৰৰ পুত্ৰ অংশুল অভিজিতৰ বিৰুদ্ধে পাটনাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰবিশংকৰ প্ৰসাদে আৰু একেদৰে বৈজয়ন্ত পাণ্ডা, লালু প্ৰসাদ যাদৱৰ জীয়াৰী মিছা ভাৰতীৰো ভাগ্য নিৰ্ণয় হ'ব আজি। আৰু পঞ্জাৱৰ জলন্ধৰ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব পঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰী চৰণজিৎ সিং সোন্নীৰ। আৰু ভোজপুৰী অভিনেতা ৰবি কিষাণে প্ৰতিদ্বন্দ্বিতা কৰিছে যোগী আদিত্যনাথৰ গৃহ সমষ্টিত আৰু সমষ্টিটোত বাৰাণসী সমষ্টিত তৃতীয়বাৰৰ কাৰণে প্ৰতিদ্বন্দ্বিতা কৰিছে প্ৰধানমন্ত্ৰী মোদী আৰু এই সমষ্টিটোত বাৰাণসী সমষ্টিটোত মোদীক প্ৰত্যাহ্বান জনাইছে কংগ্ৰেছ প্ৰাৰ্থী অজয় ৰায়ে। আৰু উত্তৰ প্ৰদেশৰ 13টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে। ঝাৰখণ্ডৰ 3টা সমষ্টি আৰু কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ 1টা সমষ্টিত আজি হৈছে ভোটগ্ৰহণ আৰু উৰিষ্যাৰ 6টা সমষ্টি, হিমাচল প্ৰদেশৰ 4টা সমষ্টিত হৈ আছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। আৰু ইতিমধ্যে ধ্যানত মগ্ন হৈ আছে প্ৰধানমন্ত্ৰী মোদী। কন্যাকুমাৰীৰ ৰক মেমৰিয়েলত ইতিমধ্যে ধ্যানত মগ্ন হৈছে মোদী। 45 ঘণ্টাৰ বাবে প্ৰধানমন্ত্ৰী
রাষ্ট্রপতি মোদীর ধ্যান আর এক জুন অর্থাৎ আজি ভোটগ্রহণ শেষ নোহা পর্যন্ত গুহাতে ধ্যানমগ্ন হয়ে কটাব প্রধানমন্ত্রী। আর ধ্যানত মগ্ন হয়ে থাকা প্রধানমন্ত্রী মোদীর আজি হব ভাগ্য পরীক্ষা। ইভিএমত বন্দী হব প্রধানমন্ত্রী মোদীর রাজনৈতিক ভাগ্য। দেশের 57টা সমষ্টিত ইতিমধ্যে চলি আছে লোকসভা নির্বাচনের অন্তিম পর্যায়ের ভোটগ্রহণ প্রক্রিয়া। বারাণসী সমষ্টিত তৃতীয়বারের প্রতিদ্বন্দ্বিতা করেছে প্রধানমন্ত্রী মোদিয়ে। সমষ্টিট নরেন্দ্র মোদীক প্রত্যাহ্বান জানাইছে কংগ্রেস প্রার্থী অজয় রায়ে। 7খন রাজ্য আর এখন কেন্দ্রীয় শাসিত অঞ্চলের 57টা সমষ্টিত চলি আছে ভোটগ্রহণ প্রক্রিয়া। 57টা সমষ্টিত মুঠ 904গৰাকী প্রার্থীর মাজত চলিব আজি ভোট যুদ্ধ। সপ্তম তথা অন্তিম পর্যায়ের ভোটগ্রহণত কেবাজনো হেভিওয়েট প্রার্থীর ভাগ্য আজি বন্দী হব ইভিএমত। আর হিমাচল প্রদেশের মান্ডি আসনের প্রতিদ্বন্দ্বিতা করেছে কঙ্গনা রানাওতে। ইতিমধ্যে কঙ্গনা রানাওতর নির্বাচনী প্রচারে সামাজিক মাধ্যমত লাভ করেছিল বহু চর্চা আর অবশেষত আজি রাইজে গ্রহণ করব নিজের সিদ্ধান্ত। আর গোরখপুর বিজেপির টিকটত অবতীর্ণ হয়েছে ভোজপুরী মেগাস্টার রবি কিষাণ। হিমাচলের হামিরপুরের প্রতিদ্বন্দ্বিতা আগবাইছে কেন্দ্রীয় মন্ত্রী অনুরাগ ঠাকুরে। প্রাক্তন অধ্যক্ষ মীরা কুমারের পুত্র অংশুল অভিজিতর বিরুদ্ধে পাটনার প্রতিদ্বন্দ্বিতা করেছে প্রাক্তন কেন্দ্রীয় মন্ত্রী রবি শঙ্কর প্রসাদে। আর বৈজয়ন্ত পান্ডা লালু প্রসাদ যাদবর জিয়ারী মিশা ভারতীরও ভাগ্য নির্ণয় হব আজি।